নমস্কার, মই অপূৰ্ব আপোনাক সকলোকে স্বাগত জনাইছো। আজি হ'ল 20 মাৰ্চ 2024, আজি বুধবাৰ, অসমীয়া দেশেৰে চত মাহৰ ছদিন। আৰু আজি আপোনালোকক জনাব বিচাৰিছোঁ ৰাশিফল, অৰ্থাৎ 12টা ৰাশিৰ ভিতৰত কোনকেইটা ৰাশিৰ কাৰণে আজি দিনটো শুভ হ'ব, তেওঁলোকৰ কেনেকুৱা লাভ হ'ব তাকে জনাব বিচাৰিছোঁ। গতিকে ভিডিঅ'টো আপুনি শেষলৈকে চাব। প্ৰথমে ক'ব বিচাৰিছোঁ মেঘ ৰাশি জাতক জাতিকাসকলৰ ক্ষেত্ৰত, যিসকলে ৰাশি মেঘ তেওঁলোকৰ কাৰণে এই দিনটো, আজিৰ দিনটো অৰ্থাৎ শুভ তেওঁলোকৰ কাৰণে। পিতৃ মাতৃৰ পৰা তেওঁলোকে সেৱা শুশ্ৰূষা পাব, অৰ্থাৎ পিতৃ মাতৃৰ পৰা আদৰ পাব। যদি তেওঁলোকৰ মাজত পিতৃ মাতৃৰ যদি কেইবাৰ গা বেয়া আছে, তেওঁলোকৰ ক্ষেত্ৰত সুখ হ'ব, অৰ্থাৎ পিতৃ মাতৃৰ গা বেয়া ভাল হ'ব। দ্বিতীয়তে, যিসকলৰ বিষ ৰাখি তেওঁলোকৰ ক্ষেত্ৰত নিজৰ টেলেণ্ট দেখাব পাৰিব। বিভিন্ন ক্ষেত্ৰত যি কাম কৰি আছে সেই ক্ষেত্ৰত নিজৰ পাৰদৰ্শিতা দেখুৱাৰ আজি সুবৰ্ণ সুযোগ। যিসকলৰ মৃত্যু ৰাখি তেওঁলোকৰ কাৰণে আৰ্থিক দিশটো ভাল হ'ব আৰু পৰিয়ালৰ পৰা তেওঁলোকে সকাহ লাভ কৰিব। কৰ্কট ৰাখি যদি জাতক হয় আপুনি, তেনেহ'লে আজিৰ দিনটো আপোনাৰ কাৰণে খুব শুভ, আপুনি যিকোনো কামৰ শুভাৰম্ভণি আজি কৰিব পাৰে। যদি আপুনি সিংহ ৰাশিৰ হয় তেনেহ'লে আজিৰ দিনটো আপুনি ৰৈ দিয়াই ভাল, অৰ্থাৎ আপোনাৰ কাৰণে আজিৰ দিনটো শুভ নহয়, যিকোনো কামতে আপোনাৰ বাধা প্ৰাপ্তি হোৱাৰ দিন। যিসকলৰ কন্যা ৰাশি তেওঁলোকৰ কাৰণেও আজিৰ দিনটো ঠিকে আছে, তেওঁলোকৰ বিভিন্ন ক্ষেত্ৰত লাভৱানৰ যোগ সৃষ্টি হ'ব, অৰ্থাৎ তেওঁলোকে শুভ কাম কৰিব পাৰিব। যদি আপোনাৰ ৰাশি তুলা ৰাখি তেনেহ'লে তুলা ৰাখিৰ ক্ষেত্ৰতো আপোনাৰ কৰ্মস্থান ভাল হ'ব, কৰ্মস্থানৰ উন্নতিৰ যোগ সৃষ্টি হয়। তাৰপিছত হ'ল বৃশ্চিক ৰাখি, তো বৃশ্চিক ৰাখিৰ জাতকৰ ক্ষেত্ৰতো ভাগ্যৰ লাভ দিব, সেয়েহে আজিৰ তাৰিখত তেওঁ কোনো যদি নতুন কাম কৰোঁ বুলি ভাবিছে তো ডেফিনেটলি কৰিব পাৰে। যদি আপোনাৰ ধনুৰাশি অৰ্থাৎ ধনুৰাশি জাতকৰ কাৰণে আজি যিটো শুভ নহয়, গতিকে অলপ গুৰুত্ব দিব লাগিব যাতে তেওঁলোকে অলপ সাৱধান হ'ব পাৰে। ঠিক তেনেকৈ যিসকলৰ মকৰ ৰাশি, তো মকৰ ৰাশিৰ জাতকৰ ক্ষেত্ৰত প্ৰেম প্ৰীতি এইবিলাকৰ ক্ষেত্ৰত শুভ হ'ব, কিন্তু বিভিন্ন ক্ষেত্ৰত টেনশ্যন এসোপা ল'ব লাগিব। তাৰপিছৰটো হ'ল যিসকলৰ কুম্ভ ৰাশি, তো কুম্ভ ৰাশিৰ জাতক জাতিকাসকলৰ ক্ষেত্ৰত বিভিন্ন ক্ষেত্ৰত বাধাপ্ৰাপ্তৰ যোগ সৃষ্টি হয়, গতিকে স্বাস্থ্যৰ পৰা আৰম্ভ কৰি বিভিন্ন ক্ষেত্ৰতে তেওঁলোকে সাৱধান হ'ব লাগিব। আৰু আপোনাৰ যদি মীন ৰাশি হয় তো তেনেহ'লে আপোনাৰ ক্ষেত্ৰতো আজি কিন্তু বৰ শুভ নাযাব। চাব, আপোনাৰ ক্ষেত্ৰত বিভিন্ন ক্ষেত্ৰৰ পৰা বাধাপ্ৰাপ্তৰ যোগ হয়, বিশেষকৈ কৰ্মস্থান, আপোনাৰ ব্যৱসায় স্থান, সকলো ক্ষেত্ৰত। আৰু ঘৰৰ পৰিয়ালৰ যদি কোনোবা বেমাৰ হৈ আছে তো তেনেহ'লে কিছু অলপ আপুনি সজাগ হৈ থাকিব লাগিব। থেংক ইউ, আজিৰ দিনটো ৰাখিবলৈ এয়া। আৰু আপোনালোকে ক্ষেত্ৰত যিকেইটা ৰাখিৰ কথা, বিশেষকৈ সিংহ ৰাখি, ধনু ৰাখি, এই ৰাখিকেইটা মানুহে অলপ সাৱধান হ'লে বেছি ভাল হ'ব। থেংক ইউ।